আছে মেহি মোৰ ভাষা জননী, চিৰ আছে মেহি মোৰ ভাষা জননী, ধন্যে পুণ্যে গীত পাৱনী আই পৰিৱেশন কৰা শ্ৰীমতী নীলাক্ষী বৰুৱা আৰু গীতিকা চেতিয়ালৈ। ইয়াৰ পিছৰ অনুষ্ঠান চলাই যাবৰ বাবে গুৰিদিন ভাষা সাহিত্যসভাৰ সভাপতি শ্ৰীযুত সুমন মৰাণদেৱক অনুৰোধ জনাওঁ। মোৰ ভাষা জনিনী বুইৰিং শাখা সাহিত্য সভা উদ্যোগত আকাশ উপসমিতিৰ সহযোগত শেৱালী ঘোষাসত শৰতৰ ইতিমেচ আজি অনুষ্ঠানটি প্ৰথম কাৰ্যসূচীখন আপোনালোকক ইয়াৰ হাতত পাঠ কৰি দিছোঁ। এক নম্বৰত আছে মংগলাচৰণ, আঠ ধৰিব পদ্মাৱতী দহোটীয়া, আকাশ অনুষ্ঠানৰ সভাপতি আসন গ্ৰহণ, দুই নম্বৰ আছে, তিনি নম্বৰ আছে পৰিচয় কৰিব, চাৰি নম্বৰ আছে আৰোহণী ভাষণ, সভা উদ্দেশ্য ব্যাখ্যা কৰিব আমাৰ গৃহস্থী তথা সম্পাদিকা আকাশ অনুষ্ঠানৰ মণিকা দিহিঙে। তাৰপিছত পাঁচ নম্বৰত আছে কবিতা গীত মাত অন্তৰংগ আলাপ অনুষ্ঠান শেৱালী সভাসত শৰত প্ৰীতিমেল, আৰু ছয় নম্বৰ আছে অনান্য সুধাকণ্ড দিৱসৰ ঘোষণা, আৰু সাতত আছে সভাপতি মন্তব্য, আঠত আছে শলাগৰ শৰাই পদ্মাৱতী দহতীয়া সভানেত্ৰী, আৰু নত আছে সভাপতি ঘোষণা। এতিয়া আপোনালোকৰ প্ৰথম কাৰ্যসূচী মংগল আচৰণ শ্ৰীমতী পদ্মাৱতী ভাষা জননী গুৰিদিহিং সততল শাখা সাহিত্য সভাৰ উদ্যোগত আৰু আকাশ উপমিতিৰ সৌজন্যত শেৱালীৰ সুভাষত শৰতৰ কৃতিমেল গীত মাত কবিতা আৰু অন্তৰংগ আলাপৰ অনুষ্ঠান শ্ৰীমতী মণিকা দিহিঙীয়া বাকগৃহত গুৰিদিহিং শাখা সাহিত্য সভাৰ সৌজন্যত আয়োজন কৰা হৈছে। মই আমন্ত্ৰণ ৰক্ষা কৰি ইতিমধ্যে কেইবাগৰাকীও সাহিত্যিক তথা কবি আমাৰ মাজত উপস্থিত হৈছেহি। সকলোকে আমি আদৰণি জনোৱাৰ চেষ্টা কৰিছোঁ। প্ৰথমতে আমি চিনাকি কৰি দিছোঁ আজি বুঢ়ীদিহিং শাখা সাহিত্য সভাৰ সভাপতি শ্ৰীযুত সুমন মৰাণ ছাৰক এখনি ওলাম গামোচাৰে আদৰণি জনাব। সভাপতি আৰু ইয়াৰ পিছতে আমি সন্মানীয় কবি নিবনুৱা কবি শ্ৰীযুত অৰুণ জ্যোতি জিলা সাহিত্য সভাৰ উপসভাপতি শ্ৰীযুত লম্বেশ্বৰ খেতিয়াদেৱ আছে, তাৰে মৰমৰ পৰিচিত অৰুণজ্যোতি নিবনুৱা কবি তথাপিও আপুনি আদৰণি ওলাম গামোচা আদৰণি জনাব বিচাৰিছোঁ। ইয়াৰ সাংবাদিক শ্ৰীযুত ৰত্নকান্ত নেওগক আমি চিনাকি কৰিব বিচাৰিছোঁ। চিনাকি কৰি হেমন্ত কুমাৰ পাহৰি গৈছোঁ, এয়া সদায় মোৰ বন্ধু বুলিয়ে ফেচবুকৰ জগতত চিনাকি মোৰ কবিত কণ্ঠ এয়া ককাইদেউ ধেমালি চলতে, এবাৰ ককাইদেউ বুলি কওঁ, এবাৰ ধেমালি ধেমালি এতিয়া তই বুলি কওঁ, আপুনি বুলি কওঁ, এয়া নিপুল কোঁৱৰ, এয়া বাইদেউ আমি হেৰি সঁচা কথা কৈছো কি কয় একেখন নাৱৰে জয়ন্ত মৰাণদেৱ আছে, চিনাকি কৰি দিব আৰু ইয়াৰ পিছতে চিনাকি কৰিব বিচাৰিছো গুৰিদিহিং শাখা সাহিত্য সভাৰ প্ৰাক্তন সম্পাদক কৃষ্ণ বৰুৱা, ইয়াৰ পিছতে চিনাকি কৰি দিব অনুষ্ঠান চলাই যোৱা
ইয়াৰ পিছতে পেঙে শাখা শিক্ষাসভাৰ অন্যতম এগৰাকী আমাৰ ইয়াতো জিলিকি থাকিব, জিলিকি থাকিব লাগিব আমাৰ এই অনুষ্ঠানটো যাতে সুন্দৰকৈ জিলিকাই তোলে তাৰে কামনা কৰিলোঁ। আপোনালৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ ইমান দূৰৰ পৰা আহি যে এই অনুষ্ঠানত উপস্থিত হৈছিল। ভাষণ আছে আদৰণি ভাষণৰ সভা উদ্দেশ্য বাক্যা শ্ৰীমতী মণিকা দিহিঙীয়া সম্পাদিকা মহোদয়ৰ লগত আলোচনা কৰি পুৰুষ মহিলা উভয়ে মই তোমাৰ হ'ব খোজো মৰম আকৰোৱাৰ নিৰ্জন বুকুত এৰি দিব খোজো হেঁপাহৰ নিশ্বাস উশাহ ল'ব খোজো তোমাৰ পৃথিৱী এয়াই হ'ব আমাৰ হেঁপাহৰ। ধন্যবাদ আজি এনেধৰণৰ অনুষ্ঠানৰ তুলনাতকৈ গোলাপো নহয় তগৰো নহয় নহয় বহাগৰ কপৌ ধুনীয়া মহাশয় সমনীয়া সকলোৱে ঘৰ পাতি মানুহ হ'ল, সমনীয়া সকলোৱে ঘৰ পাতি মানুহ হ'ল, সৰু আশা আছে মানুহৰ কিন্তু নিবনুৱা ৰোগত আক্ৰান্ত হোৱাজনৰ সতে কোনে ঘৰ পাতিব মহাশয়? আপুনিতো জানেই ময়ো এজন নিবনুৱা ল'ৰা। ধন্যবাদ জয়া আমাৰ অগ্নগতি নিবনুৱা এজন মই তেখেতলৈ বহুত বহুত ধন্যবাদ থাকিল তেখেতক ধন্যবাদ কৰিব আহি পোৱাৰ সুবিধা কাৰণে আৰু তেখেতক ভৱিষ্যত বহুত দূৰ দূৰণিৰ পৰা আমাৰ পত্ৰীসকল আহিছে। জ্যোতি চেতিয়া শইকীয়া এয়া এজনী মোৰ বান্ধৱী, তাই খুব ভাল গান গায় আৰু গানৰ ওপৰত হেৰিও কৰে, তাকে তাই গান এটি শুনাব বাৰু।